নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ মই ৰশ্মিতা স্বাগতম জনাইছো আজি লৈ আহিছো এক গুৰুত্বপূৰ্ণ প্ৰসংগ হয় কেতিয়াৰে সম্পন্ন হ'ব সারিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য আৰু কিমান জনৰ বিনিময়ত উজনি অসমৰ ৰাইজে লাভ কৰিব সারিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ দৈনিক এই পথত সংঘটিত হৈ আহিছে বহুতো দুৰ্ঘটনা যত বহু লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে বহু লোক চিৰদিনৰ বাবে ঘূনিয়া হ'বলগীয়া হৈছে আৰু এতিয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সারিলেন যুক্ত নিৰ্মাণ কৰাক লৈ এতিয়া চৰম অনিশ্চয়তা দেখা দিছে এক দৃশ্য আমি দেখুৱাম যি দৃশ্য দেখিলে আপুনি নিজেই ভাবিব যে এয়া সঁচাকৈ ৰাষ্ট্ৰীয় ঘাইপথ নে আন কিবা এয়া চাওক যোৰহাটৰ পৰা তিয়কলৈ যোৱা দৃশ্য যত দেখিবলৈ পাব যে অজন্তা বাইপাছৰ পৰা অৰ্থাৎ যোৰহাটৰ অজন্তা বাইপাছৰ পৰা তিয়কলৈকে ৰাষ্ট্ৰীয় ঘাইপথৰ এই দুৰৱস্থা যত এজাক বৰষুণ দিলে ৰাষ্ট্ৰীয় ঘাইপথৰ বহু অংশ চিনিব নোৱাৰা হৈ পৰিছে ২০১৫ চনতে এই পথছোৱা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে শুভাৰম্ভণি কৰা হৈছে কিন্তু দুৰ্ভাগ্যজনক বিষয় যে এতিয়ালৈকে নটা বছৰ উকলি যোৱাৰ পিছতো কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ 50% কামো সম্পূৰ্ণ হোৱা নাই কি কয় স্থানীয় লোকে আজি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো এতিয়া বৰ্তমান এটা মৰণ ফানলৈ ৰূপান্তৰ হৈছে ই অসমৰ মেৰুদণ্ড আছিল অসমৰ অৰ্থনীতিৰ লগত জড়িত হৈ আছিল আজি 8 বছৰে প্ৰায় 10 বছৰতকৈ অধিক কাল এই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো চাৰিলেনযুক্ত পথলৈ উন্নীত কৰাত অসম চৰকাৰ ব্যৰ্থ হৈছে আমি দেখা পাইছোঁ যে সৰ্বসাধাৰণ মানুহৰ জীৱনক সুস্থ তাচিল্য কৰা কেৱল মাত্ৰ VIP বা VVIP আহিলেহে তেওঁলোকৰ কাৰণে ৰাস্তা পথ মেৰামতি কৰা এই জোৰদাৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰা আমি দেখা পাইছোঁ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰোঁতে আৰু কিমান বছৰ লাগিব বুলিও সচেতন ৰাইজে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে ইফালে শিৱসাগৰতো 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ চূড়ান্ত হেমাহি দেখিবলৈ পোৱা গৈছে য'ত শিৱসাগৰ দৃশ্য আমি দেখুৱাম যি দৃশ্য দেখিলে আপুনি এতিয়া আচৰিত হৈ পৰিব শিৱসাগৰ দৃশ্যয়া য'ত জাজিৰ পৰা ডিমৌলৈকে এই 44 কিলোমিটাৰ পথ নিৰ্মাণৰ কাম আৰম্ভ হৈছিল 2021 চনৰ মাৰ্চতে তেতিয়াৰ পৰা কাম আৰম্ভ হৈ আছে কিন্তু এতিয়ালৈকে 50% কামো সম্পূৰ্ণ হোৱা নাই আৰু বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথৰ এই অৱস্থাৰ বাবে এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে এতিয়া দেখুৱাম কাজিৰঙাৰ দৃশ্য কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা সেয়া দেখি এতিয়া মূৰে কপালে হাত দিছে কাজিৰঙাবাসীয়ে তেওঁলোকে এতিয়া নেদেখাজনৰ শৰণাপন্ন হৈছে ধূপ দীপ নৈবদ্য লৈ তেওঁলোকে ভগৱানৰ শৰণাপন্ন হৈছে কাৰণ তেওঁলোকৰ ওচৰত অন্য কোনো উপায় নোহোৱা হৈছে যিহেতু প্ৰতিটো দিনতেই কাজিৰঙাৰ এই স্থানত প্ৰতিটো দিনতেই ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা সংঘটিত হৈ আহিছে নেদেখাজনে এই ৰাস্তাটো যিসকল পথচাৰী অহা যোৱা কৰে বিভিন্ন জেগা উজনি নামনি মুখামুখি হোৱা হয় তেখেতসকলৰ যাতে কোনো কাৰণতে দুৰ্ঘটনা নহয় সুকলমে ৰাইজে অভিযোগ কৰিছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে যোৱা কলিয়াবৰৰ পৰা নুমলীগড়লৈ যি পথৰ দুৰৱস্থা সেয়া মেৰামতিৰ অভাৱতেই এতিয়া জহি খহি গৈছে কিলাৰ হাইৱেত পৰিণত হৈছে প্ৰতিটো দিনতেই এই পথছোৱাত সংঘটিত হৈ আহিছে ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা য'ত বহু লোকে প্ৰাণ হেৰুৱাইছে বহু লোক ঘূনীয়া হৈছে পথটো নিৰ্মাণৰ বাবে স্থানীয় ৰাইজে বাৰম্বাৰ আহ্বান জনাইছে প্ৰশাসনক দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰ পিছতো কিন্তু কাণ সাৰ দিয়া নাই চৰকাৰে এই পথৰ দুৰৱস্থাৰ বাবে এম্বুলেঞ্চৰ ধীৰ গতিৰ বিকল্প নাই অৰ্থাৎ ৰোগীৰ বাবেও কোনো ধৰণৰ বিকল্প ব্যৱস্থা নোহোৱা হৈছে এই পথৰ বাবে
ইয়াৰ পিছতো চৰকাৰৰ অমনোযোগিতাৰ বাবে স্থানীয় ৰাইজে এতিয়া শৰণাপন্ন হৈছে নেদেখাজনৰ ৰাইজৰ অভিযোগ যে টোলগেটত পইচা দিয়া হৈছে ৰোড টেক্স তেওঁলোকে দি আহিছে তাৰ পিছতো কিয় এই দুৰৱস্থা ভুগিবলগীয়া হৈছে জনসাধাৰণে এতিয়া দেখোন পশ্চিম কাৰ্বি আংলঙৰ এই দৃশ্য পশ্চিম কাৰ্বি আংলঙৰ জিৰিকিন টেঙৰ এক স্থানত এগৰাকী মহিলাক লৈ যোৱা হৈছিল এখন ভঙা গাড়ীৰে চিকিৎসালয়লৈ যিহেতু তাত এম্বুলেঞ্চৰ অৱস্থা নাই কিন্তু এই ভঙা গাড়ীখনত গৈ চিকিৎসালয় নাপালেগৈ এই মহিলাগৰাকী প্ৰসৱবেদনাত গৰ্ভৱতী মহিলাগৰাকীয়ে চিৎকাৰ কৰি থাকিল আৰু ৰাস্তাতেই তেওঁ সন্তান জন্ম দিলে অৰ্থাৎ এই ঘটনাই সূচাইছে যে কিমান পৰপথৰ এই দুৰৱস্থা যাৰ ফলত এনেদৰে এগৰাকী প্ৰসূতীয়েও গৰ্ভৱতী মহিলায়ো এনেদৰে সন্তান জন্ম দিব লগা হৈছে ৰাস্তাত দুৰ্গম পাহাৰ আৰু 20 কিলোমিটাৰ পথ এনেদৰে এখন ভঙা গাড়ীত যাবলগীয়া হ'ল এই গৰ্ভৱতী মহিলাগৰাকী যিহেতু সেই স্থানত এম্বুলেঞ্চৰ সুবিধা লাভ কৰা নাছিল এগৰাকী মহিলাই যাৰ ফলত এই দুৰ্গম অঞ্চলৰে তেওঁ গৈছিল চিকিৎসালয়লৈ আৰু ৰাস্তাতেই সন্তান প্ৰসৱ কৰিলে এই মহিলাগৰাকী সন্তান প্ৰসৱ কৰা মহিলাগৰাকীৰ নাম হৈছে চেৰিলিতা বেবী আৰু কেৱল এগৰাকী মহিলাই নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণে এখন এম্বুলেঞ্চৰ বাবে বা বাট পথৰ দুৰৱস্থাৰ বাবে বহুতো গৰ্ভৱতী মহিলাই পথতেই সন্তান প্ৰসৱ কৰিছে বা বহুজন ঘূনীয়া হৈছে বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া ঘটনা সংঘটিত হৈছে আৰু সেয়েহে জনসাধাৰণে এতিয়া আহ্বান জনাইছে যে আৰু মৃত্যুৰ খেলা নাই আৰু কোনো ধৰণৰ যাতে এনে ঘটনা সংঘটিত নহয় আৰু অতি শীঘ্ৰেই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি নিৰ্মাণ কাৰ্য সেয়া যাতে অতি শীঘ্ৰেই পালন কৰা হয় বা অতি শীঘ্ৰেই সম্পূৰ্ণ হয়